হয়, মই বৰ্তমান উপস্থিত আছো শিৱসাগৰ আৱৰ্ত ভৱনত। আজি শিৱসাগৰলৈ আহিছে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী, এটা ইতিবাচক কামৰ বাবে আহিছে। মই সেই বিষয়েও জানিব বিচাৰিম, আজি কি উদ্দেশ্যে শিৱসাগৰলৈ? নিশ্চয় আপোনালোক জানে যে ৰাজীৱ গান্ধী পেট্ৰলিয়াম টেকনলজি ইনষ্টিটিউটৰ এটা ব্ৰাঞ্চ ইয়াত আছে, যাক আমি আসাম এনাৰ্জি ইনষ্টিটিউট বুলি কোৱা হয়। আৰু তাৰ আজি ছোৱালী আৰু ল'ৰাৰ যিটো হোষ্টেল আছে সেইটো আমি উদ্বোধন কৰিম, আৰু শৈক্ষিক গৃহ এটা আমি উদ্বোধন কৰিম। অলপ ৰিভিউ কৰা হ'ব যে গোটেই বিল্ডিংটো কেতিয়ালৈকে কমপ্লিট হ'ব। এইখিনিতে আৰু এটা বেলেগ প্ৰসংগলৈ আহিছোঁ, যিহেতু বৰ্তমান নিৰ্বাচনৰ উত্তৰ। এইবাৰ আপুনি ডিব্ৰুগড় লোকসভা নিৰ্বাচনৰ বাবে যি টিকটৰ বাবে আবেদন কৰিছিলে, এইবাৰ আপোনাৰ টিকট পোৱা নাই, এই সন্দৰ্ভত কি ক'ব? পাৰ্টীক যিটো সিদ্ধান্ত, সিদ্ধান্তটো মই মানি লৈছোঁ। আৰু পূৰ্ণ সহযোগিতা কৰিব চব, মই পাৰ্টি এজন ৱৰ্কাৰ হওঁ, মই কাৰ্যকৰ্তা হওঁ, পাৰ্টীৰ লগত মই থাকিম। আৰু এটা কথা দাদা, যে ৰাইজ দলৰ সভাপতি অখিল গগৈ এটা বিশেষ মন্তব্য কৰিছে আজি, যে চাহ জনগোষ্ঠীয় লোকক আচলতে প্ৰতাৰণা কৰা বুলি টিকট প্ৰদান নকৰাত, যিহেতু ৰামেশ্বৰ তেলী আৰু সেইদৰে আৰু যিকেইটা চাহ জনগোষ্ঠী প্ৰধান অঞ্চল তাত টিকট প্ৰদান নকৰা বুলি আচলতে এটা অভিযোগ উত্থাপন কৰিছে। আৰু আপোনাৰ এগৰাকী সতীৰ্থ, ৰাজনৈতিক সতীৰ্থ কামাখ্যা প্ৰসাদ তাছাক এটা ফুটবল বুলি আখ্যা দিছে অখিল গগৈ, কি ক'ব এনে? প্ৰথম কথা হ'ল, মই এজন অসমীয়া আৰু অসমীয়া হিচাপে মই চিনাকি দিবলৈ মই ভাল পাওঁ, আৰু পাৰ্টী টিকেট নিদিয়া এইটো পাৰ্টীৰ কাম। আৰু আমি, মই 1998 আহিছোঁ, মই পাৰ্টীৰ এজন জ্যেষ্ঠ কাৰ্যকৰ্তা আৰু পাৰ্টীৰ হৈ কাম কৰি যাম। আৰু বহুতে বহুত ধৰণৰ কথা ক'ব, ৰাজনীতি কাৰণ ইলেকশ্যন আছে, নিশ্চয় কৈ থাকিব। অখিল গগৈ যিটো মন্তব্য আগবঢ়াইছে আচলতে ফুটবল এনেধৰণৰ শব্দ, মই তাৰ উত্তৰ দিব নোৱাৰোঁ। হয়, এয়া আছিলে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী। তেওঁৰ যদিও আচলতে ডিব্ৰুগড় লোকসভা সমষ্টিৰ এইবাৰ টিকট লাভ নাই কৰা, তাৰ বাবে তেওঁ কোনো অসন্তুষ্টি নাই বুলি প্ৰকাশ কৰিছে, আৰু পূৰ্ণ সহযোগিতা থাকিব দলৰ প্ৰতি, সেয়া তেওঁ এই মুহূৰ্তত স্পষ্ট কৰি দিছে। ভালে আছে?